দৈত্যরায় প্রহ্লাদক না
শাস্তি দিলে, তথাপি প্রহ্লাদে হরি ভকতি নেরিলে। সুধিলন্ত দৈত্যরায়ে মহাক্রোধ করি, দেখুয়াই দে কোন ঠায়ে আছে তুর হরি। বান্ধব কৃষ্ণ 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 প্রহ্লাদে হরি হে প্রভু দেব, হরি হে প্রভু দেব, হরি হে।
সংখ্যা কিয় লাগে ন সংখ্যাত অলপ কম হ'লেও আইসকল কোৱালিটিৰ প্ৰয়োজন কোৱান্টিটি আমাক নালাগে ন কম গোপিনী হ'লেও ভাল লাগিছে পৰিৱেশনটো একেবাৰে শুদ্ধটো কৰিব নোৱাৰিলেও আই পৰিৱেশন উপস্থাপন দুয়োটাই আপোনালোকে সমভাৱে আগবঢ়াই লৈ গৈছে প্ৰথম মই বাদ্যযন্ত্ৰীক কওঁ বাপ কৃষ্ণ দিহানামত ভোৰতালৰ নিষ্প্ৰয়োজন ইয়াত লাগে বৰতাল যদি আপুনি বৰতাল আনিব নোৱাৰে তেতিয়াহ'লে আপুনি খুঁটিতাল বজাব ইয়াৰ মূল বাদ্য হ'ল খুঁটিতাল বৰতাল নাগাৰা খোলটো বহুত পাছত সংযোজন কৰা হৈছে তথাপিতো খোলটো লাগে দেই এই ভোৰতালৰ প্ৰয়োজন নাই কিন্তু দুখন তাল নিষ্প্ৰয়োজন আপুনি খুঁটিতাল আনিছে সেইখনকে সুন্দৰভাৱে পৰিৱেশন কৰিব আই খুঁটিতাল বজাওঁতে আপুনি হৰিচালনাৰ লগত এখন লৰাই নাথাকিব তালৰ এডোখৰ নিৰ্দিষ্ট ঠাই আছে আই নিৰ্দিষ্ট ঠাইত বজাব এই টিং টিঙি শব্দই আপোনাৰ হৃদয় স্পৰ্শ কৰিব লাগিব সেইটো সদায় মনত ৰাখিব মই দলটো ভাল পাইছোঁ কাৰণে মই দুটামান কথা কওঁ আই এতিয়া আপোনালোকে চাওক বিলম্বিত বিলম্বিতই তাত এটা এটাই চাপৰি তাত আকৌ এটা আপোনালোকে সংযোগ কৰিব নোৱাৰিব আই আৰু বিলম্বিত থাকিলে একতালিত আপোনালোকে দুইতালিলৈ যায় সেই বিলম্বিত সুৰতেই গাব লাগিব সেইটো দ্ৰুতত উঠাই অলপ খৰত উঠাই নিব নোৱাৰিব আই দেই সেইটো মনত ৰাখিব ভক্তিভাৱটো বৰ সুন্দৰভাৱে ফুটি উঠিছে আপোনালোকৰ সুচল ভৱিষ্যত মই কামনা কৰিছোঁ ধন্যবাদ চাংচাৰী আইসকল ভাল হৈছে আপোনালোকৰ সাজ পোছাকো সুন্দৰ গায়নশৈলী আপুনি বিশেষকৈ দ্ৰুত বৰ সুন্দৰ হৈছে আপুনি অকণমান মাতটো আৰু অকণমান বলিষ্ঠৰূপে উলিয়াবলৈ যত্ন কৰিব অনুশীলন কৰক আকৌ আহিব আমাৰ অনুষ্ঠানলৈ অনুষ্ঠানটো চাই থাকিব কৃষ্ণ কৃষ্ণ হৰি অ হৰি অ ৰাম অ ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হে ৰাম আছিল দৰিদ্ৰ বিপ্ৰদামোদৰ বৈষ্ণৱ অতি পবিত্ৰ কৃষ্ণয়ে ৰেতান
পানির টুপলি বান্ধি আনি দিলা ব্রাহ্মণে কাষতে লইলা কৃষ্ণর চরণ দেখি বা কমনে দ্বারকা কলাগি গইলা দ্বারকা কচলে কৃষ্ণ কাইবার মনে জগত ঈশ্বরে বিপ্রক দেখিয়া অতি আনন্দিত হইলে রাম রাম দামোদর বিপ্রক মনে কেবলে কৃষ্ণর কথা সুমরি সুমরি বিপ্রয়া শিপাইলা আপনার গৃহ সখি কমধুর বাণী বুলিলা মাধবে অগৃহক চলিলা বিপ্র আনন্দিত মনে আঠিয়াবাড়ি মঙ্গলদৈ আইসকল আই
পালি সেৱাভাগ অকণমান শ্ৰদ্ধাৰে ল'বলৈ চেষ্টা কৰিব আগলৈ দেই। অনুষ্ঠানটো অকণমান চাব, তেতিয়া গোটেইখিনি মই দোহাৰিব বিচৰা নাই, গম পাই যাব। যেনেকৈ চাপৰি প্ৰত্যেকৰে প্ৰণাম সূচক, সেইটো চাপৰি হোৱা নাই আই। এটা মানে খুব শলাগিবলগীয়া, কণমানি আইগৰাকী নাগৰাই সুন্দৰ বজাইছেও লগে লগে গাইছেও, কৃষ্ণ আই ঈশ্বৰে কৃপা কৰক। কিন্তু আই আপোনাৰ মাতত আৰু অলপ জোৰ লাগিব। দিহা পদৰ সংগতি বৰ সুন্দৰ, নিৰ্বাচন ভাগ বৰ ভাল হৈছিলে, কিন্তু গায়কীত হীন দেখি হৈছে। বিলম্বনত আপোনালোকে তিনিটা চাপৰি বজাইছে, বিলম্বিত শেষত এই তিনিটা চাপৰি নহয় আই, তিনিটা মাত্ৰাহে প্ৰয়োজন, তিনিটা চাপৰি কেতিয়াও নালাগে। সেইটো সদায় মনত ৰাখিব দে আই। আৰু এটা একদম মন কৰিবলগীয়া কথা আই, আপুনি যেতিয়া দ্ৰুতলৈ গ'ল, দ্ৰুতৰ দিহা ফাঁকি বা ঘোষা ফাঁকি আপুনি গাইছে, অকলে নহয় আই, আপুনি অকলেই গাব, কিন্তু তালমানখিনি সহযোগীসকলেও সহযোগ কৰিব। বুজি পাইছেনে কথাটো? এই কথাখিনি মনত ৰাখি আপোনালোকে আৰু অকণমান আখৰা বহাওক, নিশ্চয় সফল হ'ব আই। কৃষ্ণ মঙলদৈ আইসকল, আপোনালোকৰ প্ৰচেষ্টা শলাগিছোঁ, আদৰিছোঁ, কিন্তু আপুনি মাতটো আৰু অলপ বলিষ্ঠৰূপে উলিয়াবলৈ যত্ন কৰিব। বীৰ কীৰ্তনীয়া যিমান পাৰি সুৰত ৰাখি পেলাই মাতটো অকণমান উলিয়াব। আৰু আৰম্ভণিটো যে হালি জালি এনেকৈ গাইছে, আৰম্ভণি বিলম্বনত হালি জালি হালিব নালাগে, অকণমান স্থিৰভাৱে ভক্তিভাৱে আপুনি নামষাৰ ল'ব। আৰু প্ৰত্যেক চাব তিনি চাপৰি, মানে আপুনি দিহাৰ শেষত তিনি চাপৰ দিছে বিলম্বনত, আকৌ পথ শেষ হৈছে তিনি চাপৰ দিছে যে, সেইটো কৰিব নালাগে, চাপৰতে কৰিব। অনুশীলন কৰক, আমাৰ অনুষ্ঠানটো চাই থাকিব, আকৌ আহিব আপোনালোক। কৃষ্ণ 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 হরি ও হরি
কারাগারে কান্দে দৈব কি আই হো মোর বাসা কত রাখিম লুকুয়াই হে মহাপাপী কংস রজা আছে তোর বৈরি ও রাতি তো পুয়ালে তো মারি মাওয়ে
নির্মালী বর্মন দিহা নামৰ দল সঁচাকে নির্মালী আপুনি প্রসাদ যেনেকে দিয়ে তেনেকেই দিলে ভকতক। ময়ো এতিয়া বর্তমান ভকত ন শ্রবণ করে আছো কীর্তন, ভাল লাগিলে আই ভক্তিভাবটো আপুনি হেৰাবলৈ দিয়া নাই, আদিৰ পৰা অন্তলৈকে বিলম্বিততো দিবলৈ চেষ্টা কৰিছে অকণমান আই। যদি বিলম্বিতত আপুনি আৰু অকণমান ঘোষে ঘোষা ফাঁকি তেতিয়া ঔৰা মৌহৰি এইবোৰ লগাবই নালাগে, স্বতঃস্ফূৰ্তভাৱে তিনিটা মাত্ৰা আহিব আই, অকণমান টানিব লাগিব, অলপ অভ্যাসটো বঢ়াব, বৰ সুন্দৰ হৈছে, ভাল লাগিছে। বিশেষকৈ নাগাৰা আই বিলম্বিতত অকণমান কষ্ট কৰিব, মধ্যম আৰু দ্ৰুত আপুনি টানি নিব পাৰিব, কিন্তু বিলম্বনত আপুনি অকণমান কষ্ট কৰিব লাগিব দে আই। আৰু তালবাব ইমান সুন্দৰ বুল দিছে, কিন্তু হাতখন কিয় উঠাই নললে? হাতখন যে এনেকৈ পাৱত ভেজা দি সেইটো আগলৈ নকৰিব দে। বাকী ভাল হৈছে, আনকি দ্ৰুততো আপোনালোকে ভক্তিভাৱটো হেৰাবলৈ দিয়া নাই যদিও পৰিচালনা কৰিছে, এইটোৱে যুগুতি। এই যুগুতিত গ'লে আমি মুকুতি পাম ন আই, ভৰি ভকতিটো যেতিয়া আপোনাৰ আমাৰ সম্পূৰ্ণ হ'ব, শুদ্ধ হ'ব, সঁচা হ'ব। যা হওক আপোনালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, ধন্যবাদ। নলবাৰী আইসকল ভাল হৈছে আৰু অকণমান অনুশীলন কৰিব, তেতিয়া বিলম্বনতে চাপৰি অকণমান খেলি মেলি হৈছে, কোনোবা এগৰাক আপুনি বজাইছে, কোনোবা দুগৰাকী মানে নাই বজোৱা আকৌ বজাইছে, সেইখিনি অকণমান দূৰ হ'ব, কোনো অসুবিধা সেইটো কথা ইমান গুৰুত্ব দিব নালাগে, কিন্তু অনুশীলন কৰিলে নিজে নিজে নাইকিয়া হ'ব এইবিলাক। আৰু আপোনাৰ বাদে বাকীসকলেও ৰিহা ল'ব, আগলৈ আকৌ নাম গাওঁতে ৰিহা ল'ব লাগিব। ভগৱানক প্ৰাৰ্থনা জনাইছোঁ ভাল হওক, আকৌ আহিব আপোনালোক, কৃষ্ণ।